হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই নিউ ব্লগ। আশা কৰোঁ সকলোৱে ভালে আছে আৰু মোৰো একদম মজা। আজি হৈছে মাঘৰ এক তাৰিখ, সকলোকে ভাগলি বিহুৰ বহুত বেছি শুভেচ্ছা জনালোঁ। মাঘৰ মাহ পৰিলে আৰু গা চা ধুই একদম পুৰা ৰেডি আছোঁ। আজি আমাৰ আপাহঁতৰ ভেলা ঘৰটো যে বানিছিল তো পূৰ্ব, আৰু এতিয়া বাজিল ছয়টা। দেখিব পাৰে কিমান বেছি কুঁৱলী, একদম এই ছয়টা বজাত তো আকাশ চাকাক থাকি ধৰিছে। এথান আমাৰ মায়েৰো মই যাওঁ, মাইকত এলাচ কৰিছোঁ, তাড়াতাড়ি বোলে যাব লাগে। মায়ে নামঘৰত ছাতি জ্বলাই কিনে অহাৰ পিছত আৰু লাৰু পিঠাও লৈ যাম, কিবা কিবি নিবও দিছে দিয়কচোন। ভেলা ঘৰটো জ্বলাম, জ্বলাব সিহঁতে, মোৰ মস্ত বেয়া লাগি আছে ভেলা ঘৰটো জ্বলাবৰ কাৰণে। আমাৰ আপাহঁতে চাৰা ৰাতি তাতে আছে, তাতে ডেন্স কৰিছে, খানা চানা খাই লৈ ঘৰত অহাই নাই। এই মানে অলপ আগতে আহিছিল, গাঁও চাই ঢুকিনে গেল আৰু ৰাতি ইয়াতে ঠিকছে নাচিছে, তিনিটা বজাত গেলি বোধহয় নাচি আছে, পুৰা এনজয় কৰি আছে আৰু আমাৰ আপাহঁতে। কৰাক দে সৰু ছোৱালী নাই শিকাই। আমাৰ মায়ে নামঘৰৰ পৰা আলে আহিলা, কৃষ্ণ কৃষ্ণ দে আৰু অসমীয়া ৰাইজৰ ভোগালী বিহু আৰম্ভ, মানে দেখাই নাপায় বৰফ পৰা দিছে কুঁৱলীয়ে। তো এতিয়া মায়েৰে মই যাওঁ তাড়াতাড়ি, তাৰমানে ঠাণ্ডা লাগছে, কিন্তু তাতে বম নাচিম ঘৰৰ লগত। এইখন আমাৰ অপাৰ ৰুমাল, সেই ৰুমালখনো নিবা দিছে, জমা জল্দি কৰো। হৰি চাকনা নিয়াৰ চাকনা, একো চিনি নাপায় মানুহে চোনা গৰু আছে না। এইফালে চাৰে ছয়টা বজাত এমান মানে নিয়াৰ পৰি আচৰিত, একো চিনিয়ে নাপায় পৰিৱেশ, চব পোৱাৰ পৰিৱেশ। আমাৰ পথাৰত আহে ভেলা ঘৰ পোৱাব, হাই দস্ত ভেলা ঘৰ জ্বলাবৰ কাৰণে যা যোগাৰ কৰি আছে পুৰা। ফাগুনত যিহে বতাহ উৰে নিব কি কয়িছে জ্বলিছে জ্বলিব জুই জ্বলা মানুহ কেইটা মন ভাল হব লাগব। টোপনি মাৰা নাই তই, জুই জ্বলা মানুহ কেইটা কিবা অলপ প্ৰব্লেম আছে। পাক ঘূৰবা, পাক ঘূৰোৱা, সেয়া ভগাৰ প্ৰসাদ প্ৰসাদ খাব পালি আৰু ভাল লাগব দেচোন, মনটো নহয় যোনটো পিছে দাৰ আমাৰ তিনিবাৰ ঘূৰিব লাগব, পিছে পিছে ঘূৰাওঁতে আমাৰ এই আমি ইয়াতে থাক, আমাৰ ইয়াতে ৰখ, সিফালে ঘূৰি আছে খেলা ঘৰটো তিনি পাক ঘূৰব। মিউজিক চেয়াৰ খেলা হেন আছে, আমাৰ মিউজিক চেয়াৰ খেলা হেন আছে, আনিছো না মাইকটো আছে না, মই কওঁ খেলা ঘৰত যাই যোৱাৰ যেনেকে আছে আমাৰ পথাৰত উপস্থিত হবলৈ অনুৰোধ জনালো। ঠেলা ঘৰত জুই লাগি গেছি একদম দপ দপে, এতিয়া আমি দাউৰো কিবা কাৰণে ঠেলা ঘৰ হালকি পাৰি মূৰত পৰিব লাগে চেচ তাতে চাইছে এ ওপৰত এ কৃষ্ণ লাগলা দে এ হলকে বললা
পাহাড়ৰ বা না মস্ত চাউণ্ড হয় বাদল পাহাড়ৰ ঘৰ প্ৰায় শেষ আধা 50% মানুহ চক না কেমন মানুহ জম খাইছে প্ৰসাদ মই কিন্তু পা নাই দে গাছ প্ৰসাদ খোৱাৰ কাৰণে পাত ললো কাৰবাৰ বহি কপা নচু ইচাৰত দেখি মন কৰবি অলপমান কৃষ্ণ আমি ঘৰাঘৰি যাম আৰু প্ৰসাদ চকাত খালো ভাত বা খোৱাই নানো তো নাজানো দে গাইজ আমাৰ আপাই লিখছি দে গাইজ থককে কাৰ্যসূচী শেষ একদম শূন্যত পৰিণত এইবাৰ ইয়াৰে কাৰ্যসূচী আৰম্ভ প্ৰসাদ খাই আছো অকলে অকলে খাই আছে তো আমাৰ প্ৰসাদ চকাত খালো লৈ আহিলো এথান ঘৰত যাই আছো গোটেইগিলানে খালো আৰু একদম পুৰা এই বেপাৰীগিলান যাই আছে লাইন লৈছোন আজি দুনিয়াৰ বেপাৰ মা তাতে বহি আছে পিছে পিছে লৰু চৰু লৈ কিনে এমাহ এইখিনি তোমাক গেলি আনছো পেট ফুল হৈ গল এমানে প্ৰসাদ লাৰু খালো পেট ফুল হৈ গল ভাত খাব মন গৈছে ভোক লাগছে তাৰ আজি ভিডিঅ'টো ইমানে শেষ কৰো নেক্সট ভিডিঅ' লগ পাম বাই